সো গাইজ, নতুন ট্ৰেইলাৰ আহি গৈছে স্পাইডাৰমেন নো ৱে হোমৰ। আপোনালোকে যদি চোৱা নাই চাই লওক। অলপে লেট হৈছোঁ মই, চৰি তাৰ কাৰণে, কিন্তু মই এক্সাম চলি আছিল। কিন্তু মই আহি গৈছোঁ নতুন ভিডিঅ'ৰ লগত স্পাইডাৰমেন ট্ৰেইলাৰ ৰিভিউ। বুঢ়া ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, আপোনালোকে ট্ৰেইলাৰটো চোৱা নাই, মই কৈছোঁ চাই লওক। 3 মিনিটছৰ ট্ৰেইলাৰ দিছে বাপ্পা। অ' ভাই চাব, চবফালে হাংগামা হৈ আছে। চ' মই আপোনাক পটককৈ কৈ দিওঁ কি হৈ আছে পটককৈ। কি হয়, স্পাইডাৰমেনৰ যোনটো ৰিয়েল নেম আছে যে পিটাৰ পাৰ্কাৰ স্পাইডাৰমেন হয়, সেইটো গম পাই যায় চবফালে। আৰু সেইটো গম পাই যায় কিয়, কাৰণ মানে লাষ্টত যোনটো স্পাইডাৰমেন 2 আছিল, যাৰে ফাৰ ফ্ৰম হোম, তাতে তাৰ মানে মেজিষ্টো যি আছে তেওঁ তাৰ মানে ফাদিল কৰিছিল গোটেই ৱৰ্ল্ডত যে পিটাৰ পাৰ্কাৰ স্পাইডাৰমেন হয়। তাৰে পিছত কণ্টিনিউশ্যন হয় এইটো ষ্টৰীত যে পিটাৰ পাৰ্কাৰ স্পাইডাৰমেন হয় বুলি চবেই গম পাই যায়। এতিয়া গম পোৱাৰ পিছত কি হয়, যোনটো ডক্টৰ ষ্ট্ৰেঞ্জ আছে, ডক্টৰ ষ্ট্ৰেঞ্জক কি বুলি কয় লগ ধৰে স্পাইডাৰমেনে, আৰু তাৰ কয় কি চবেই মাথাৰ পৰা পাহৰি যাব লাগে যি সিয়ে স্পাইডাৰমেন হয়। চ' ডক্টৰ ষ্ট্ৰেঞ্জক সেয়ে যোনটো চাইনিজ বা জাপানীজ যোনটো মানুহ আছে তেওঁ তাৰমানে হাক দিয়ে, কিন্তু তাৰমানে তেওঁ হ'লেও হেল্প কৰে স্পাইডাৰমেনক, যাৰ কাৰণে মস্ত বিৰাট বেয়া এটা কথা হৈছে, স্পাইডাৰ ভাৰ্ছ ক্লেছ হৈ যায়, যাৰ কাৰণে বেলেগ বেলেগ ইউনিভাৰ্চৰ স্পাইডাৰমেন মাখা আৰু বেলেগ বেলেগ ইউনিভাৰ্চৰ ভিলেইন মাখা এটা ৱৰ্ল্ডত আহি যায়, যোনটো মানে স্পাইডাৰ ভাৰ্ছ ক্লেছ বুলিও কয়। বেলেগ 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 থিয়ৰি মতে বেলেগ বেলেগ নাম দিছে। চ' এইটোত পটেঞ্চিয়েলি এতিয়ালৈকে কাকোতো নাই, কিন্তু এটা পটেঞ্চিয়েল মই কৈ আছোঁ আপোনালোকে কি, ইয়াতে 3টা স্পাইডাৰমেন, যোনটো আগৰ 3টা স্পাইডাৰমেন আছিল, মানে টবি মেগুৱায়াৰৰ স্পাইডাৰমেন আৰু গ্ৰেফিল তেওঁৰ পৰা স্পাইডাৰমেনটো, মানে আমেজিং স্পাইডাৰমেনৰ স্পাইডাৰমেনটো, আৰু ইটাৰ স্পাইডাৰমেনটো আছে, আৰু বেলেগ স্পাইডাৰমেনো আহিব পাৰে একো ঠিক নাই, কিন্তু মানে এইবোৰ স্পাইডাৰমেন আছে। লগতে যোনটো নতুন স্পাইডাৰমেন ছিৰিজৰ যোনটো গেম আহিছে, যোনটো স্পাইডাৰমেনৰ মাইলছ মৰালেছ, আৰু তেওঁৰ যোনটো চিনেমা আহিছিলে সেইটো, সেইটোৰ স্পাইডাৰমেনো কোনোবা এক্ট কৰিব পাৰে চান্স আছে, কিন্তু মষ্ট প্ৰবেবলি 3টা স্পাইডাৰমেন আহিব। মই কেনেকৈ গম পালোঁ আপোনাৰ চাওক, এই যোনটো পষ্টাৰটো আছে ইয়াতে কি হয়, ইয়াতে 3টা চব বস্তু আছে। আপোনালোকে অক্টোপাছৰ হেণ্ডকোৱাৰ্টাৰ চাই সেইটো 3টা আছে, অক্টোপাছৰ হেণ্ডকোৱাৰ্টাৰ লগত যদি আপুনি ইলেক্ট্ৰিচিটিৰ সেইটো চাই, বল্টটো যোনটো হ'ল আমেজিং স্পাইডাৰমেন 2ৰ, তাৰে পৰা বল্টটো যদি চাই, সিও 3টা সেই ৰে পৰি আছে লাইটিং বল্টৰ। তাৰপিছত যদি আপোনালোকে যদি সেই চেণ্ডৰ সেই চাই, ৰে মাহা চাই যোনটো ওলাই আছে পিছফালে স্পাইডাৰমেনৰ, সেই 3টা আছে। আৰু তাৰপিছত কৰ্ণাই দি স্পাইডাৰমেনৰ কাষত 3টা ৰড ওলাই আছে লোহাৰ। ত' এইটো পটেঞ্চিয়েলি এটা টিজাৰ হয়, ষ্টাৰ এগ, যে স্পাইডাৰমেনত 3টা স্পাইডাৰমেন আহিব পাৰে। এইটো নতুন পষ্টাৰ ওলাইছে তাতে গম পাইছোঁ, আৰু ট্ৰেইলাৰটোত বিশেষকৈ স্পাইডাৰমেনৰ কথা কোৱা নাই, কিন্তু বেলেগ বেলেগ ভিলেইন আহিছে সেইটো গম পাইছোঁ। স্পাইডাৰ ভাৰ্ছৰ পৰা মানে কি বুলি কয়, চেণ্ডমেন হৈ আহিছে, তাৰপিছত গব্লিন আহিছে, গব্লিনৰ তাৰপিছত পষ্টাৰৰ ফটোটো আছে গব্লিনৰ, আৰু মিষ্টাৰ অক্টোপাছ আহিছে, ডক্টৰ অক্টোপাছ। অভিয়াছলি ডক্টৰ অক্টোপাছ আমাৰ চাইল্ডহুডৰ চবৰে ফেভৰেট আছিল, ফেভৰেট ভিলেন, আৰু লগতে ভেনমো আহিছে, মষ্ট প্ৰবেবলি ভেনমটো আহিছে, ভেনমৰ আমি শেষত গমেই পাইছিলোঁ পষ্ট ক্ৰেডিট চিনত, স্পইলাৰ্ছ। চ' মষ্ট প্ৰবেবলি এইটো মাৰ্ভেল ইউনিভাৰ্চৰ ওৱান অফ দ্য বিগেষ্ট ফিল্ম হ'ব পাৰে, এণ্ড গেমকো কাটিব পাৰে। ট্ৰেইলাৰটোৱে ফালি গৈছে, ট্ৰেইলাৰটোৱে কাটি পেলাইছে চব ৰেকৰ্ড। চ' মষ্ট প্ৰবেবলি দিছ উইল বি দ্য বিগেষ্ট ফিল্ম বাই মাৰ্ভেল। চ' মই আপোনাক ৰেকমেণ্ড কৰিম, আপুনি ৰখি থাকক, 17 ডিচেম্বৰত আহিব। জাষ্ট বি পেচেণ্ট, ক'তো যাতে আপোনাক মই ৰিকুৱেষ্ট কৰিছোঁ, আপুনি ক'তো ইলিগেল ৱেবছাইটত নাচায়, কাৰণ টৰেণ্ট কৰি চালেও আপোনালোকে একো এক্সপিৰিয়েঞ্চ মজা নালাগিব, ষ্টৰিটো গম পালে একো নহয়, এটা এক্সপিৰিয়েঞ্চৰ কথা থাকে। চ' আপোনালোকে ৰখক, চিনেমা হলত আহিব, থিয়েটাৰ যদি আপোনাৰ ওচৰে পাছে চিনেমা হলত আছে যদি চাই ল'ব, নহ'লে অলপ দূৰতে চাব লাগিব, নহ'লে অলপ ৰখি যাব, কিবা নেটফ্লিক্স চেটফ্লিক্সত আহি যাব লাগে কিছু মাহৰ ভিতৰত। চ' দেটোৱে ৰিভিউ স্পাইডাৰমেন ট্ৰেইলাৰ নো ৱে হোমৰ। চ' আপোনালোকে ভালে প্লিজ কৰক লাইক, চাবস্ক্ৰাইব। মই আপোনাক লগ পাম নেক্সট ভিডিঅ'ত, টিল দেন টাটা বাই বাই এণ্ড পিচ।